কেনেকে বহিম পাছিদুসুন ভাগিয়ে থাকিব এজনী কি কৰি বিলাইছ তে সেলফ ডিফেন্স কৰি বিলাইছ খাহৰক নেদিলি কৰে ম মাইমে ম মাক্স আগে বসাবলে নাই এবো সেলফ ডিফেন্স বুলি কইবো সেলফ ডিফেন্স এবো নিজৰ ভনিয়াক বুলি কয় নি এবো এবো একেবাৰে নিজৰ ভনিয়াক নহয় স্কুলৰ পৰা আহোঁতে একেবাৰে বেগত ছানা মৰ্টন হুপাই হুপা লৈ আহিব মোক এটাও খাবলৈ নিদিয়ে মজুৰা বায়েক নহয় মোক আকৌ আগতে ভাল পাইছিলে এতিয়া ঘৰত আহি থাকোঁ যে ভালেই নাপায় আজি বিচাৰি ফুৰকচোন পাঁচটা মৰ্টন মই অকলেই খাই পেলালোঁ আইও নিমা কি কইবা আইছ তে সেলফ ডিফেন্স কইলা আইছ খাহৰক নেদিলি কই
কি হাহুৰক নিদিলি কেলে গিৰক দিবলৈ আহিছিল লাগিছিলে এটা মাৰ খাই আহি পিঠি ৰঙা কৰি আনিছ এতিয়া মাৰ ওচৰত চেল্ফ ডিফেন্স ল'বলৈ আহিছ তোক কোনে নিব তোক তোক কোনে নিব এটালৈ যোৱা জানো তোক কোনে নিব হা মই নেজানো কাৰণে ইমান মাৰ খাই আহিছো মই কিমান মাৰ খালো তই মোক সেইবোৰ শিকাব লাগিছিল নাই কোনোবাই মাৰিলে কেনেকৈ খেদি যাব লাগে মাৰিছিল নাই শিকাইছিল নাই এতিয়া মই তাত টেক্সা পাহে শিকিছো মোক এতিয়া যে মাৰিবলৈ মই তাক মাৰিমেই মই মাৰিমেই মই মানুহটোক লগাই লগাই দিয়ে ইমান মাৰে মই সেইকাৰণে ঘৰলৈ গুচি আহিলো নিনিলে মই নিনিলেও নেলাগে এতিয়া কোনেও মই কাবালে যাম বুলি থকা নাই নাই নহয় ঘৰত মোৰ নিজৰ হাত বহি আছে মই নিজে খাম মোৰ নিজে খাম মোক লগত লাগি নাই মই কৈ দিছো হয় দেই মই তোক একোৱে শিকাব নোৱাৰিলো আৰু তহঁতি বাই ভনী দুইজনীয়ে এই কাজিয়া কৰি কৰি মোৰ মোৰ পৰাও নাখাবি আৰু দেখিছোৱে নহয় মোৰ কিমান টেনচন আৰু মই তহঁতক ইমান কাজিয়া ভাঙি থাকিব নোৱাৰো নহয় তোৰ কথাই চিন্তা কৰিম নে তাইৰ কথাই চিন্তা কৰিম নে ঘৰৰ কথাই চিন্তা কৰিম আৰু এইবোৰ কৰি নাথাকিবি আৰু দেই কান্দি দেখাবলৈ আহিছে তাই যত সেই কত সেই তাইৰ ঘাইটো দনখন লগালে মা মোৰ মাজত এতিয়া কথা কান্দিবলৈ আহিছে কাম কাম কান্দিলে তোক কিমান ভাল লাগে আৰু কিমান লাগত দুইজনীয়ে চুলিয়া চুলি লাগিলেও লাগ মই তহঁতৰ লগত ইমান সোমাই থাকিব নোৱাৰো ইমান হুলস্থুল লাগি থাক দুইজনী লাগি থাক আমাৰ কুকুৰা পোৱালিকেইটা ওলাব হৈছে এইবোৰ চাওঁগে বৰ কাহানি বা কুকুৰাজনী কণী পাৰিলে অকমানি অকমানি কিমান মৰম লাগে কুকুৰা পোৱালি এইবোৰ চাওঁগে মই কুকুৰা পোৱালি চাবলে নাই দেই কুকুৰা পোৱালি এটা চাই কি কৰিম আকৌ মই চাওঁগে সাপে খালে চাগে গম পাও নে মায়ে দহটামান কণী উমনি দিছিলে ঢাকন চাকনো নাই যে কি হ'ল মায়েচোন কুকুৰাজনী ঢাকন দি থৈছিলো বুলিয়ে কৈছিলে সেইজনী ভালজনী ডাংকাটি হেৰি গম পালি কুকুৰাজনী আমাৰ ভাল নহয় কিন্তু একদম ডাংকাটি কণীকেইটা যদি চেঁচাই পৰি গ'ল কিমান দেৰি বা তাই উমনি লোৱা নাই তাৰ কি ঠিক আছে গম পালি এইকেইটা কাম নাই গুচি আহ এইকেইটা ঘোলা কণী হ'ব আৰু আহা গুচি আহ কেলে গুচি যাম আকৌ সেনেকে কথা নকবি দে মই কুকুৰা পোৱালি কিমান ভাল পাওঁ তই কি গম পাওঁ যেনে তেনে হলেও উলিয়াব লাগিব এইকেইটা পা কুকুৰা পোৱালি তই কিবা উপায় দিয় যদি দে এনে এনে পেক পেকাই নাথাকিবি কিন্তু উপায় লাগে তই আকৌ সেইটোকে কোৱা নাই নহয় তোক যে কণী পোৱালি কেনেকে উলিয়াব লাগে উপায় লাগে উপায় এটা অৱশ্যে মোৰ নথকা নহয় এই কণীকেইটা যদি তোক সঁচাকে কুকুৰা পোৱালি ওলাবলৈ লাগে তেতিয়াহ'লে কণীকেইটা গৰম হ'লেই হ'ল আৰু এনেকুৱা কথা নাই নহয় যে কুকুৰাজনীয়ে তাত বহি থাকিব লাগিব বুলি তয়ো বহি থাক আইনষ্টাইনে তেনেকে বহি আছিলে নহয় তই কি জান নেজান নেকি আইনষ্টাইনে কুকুৰা কণী উমনি লৈছিলে যা বহি থাক সেনেকেও পাৰিনি মোৰ মাথাটো আইনষ্টাইনতকৈ বহুত চোকা গম পাওঁ কিন্তু কেনেকৈ বহিম পাচিটোচোন ভাগিয়ে থাকিব ঐ ঐ পাগলী পাগলী ঐ পাগলী তেনেকৈ বহিলে তোৰ সেই কণী গৰম নহয় ভাগি থাকিব গোটেইকেইটা গম পাইছ নাই পাচিটোত তই বহিব পাৰ নেকি একদম তোৰ মূৰটোত একো এটা নাই দেই তাতকৈ কণীকেইটা তই সেই খেৰলৈ লৈ যা লৈ পেলাই তাতে তই বহি থাক আকৌ এঘণ্টাৰ ভিতৰতে পোৱালি ওলাব গম পাইছ নাই মায়ে দেখিলে আকৌ খাব কণী যা বুজিলো বুজিলো এ মেৰি বাই হাত গা খেল হে ৰহ তই ইমান মনে মনে বহি নাথাকিবি গম পাইছ নাই কুকুৰাজনীয়ে মনে মনে বহি থকাটো বেলেগ তই অকমান চিঞৰ এটা মাৰি দে কক ক বুলি তেতিয়াহে পোৱালি জগিব কিন্তু মাৰ উমনি দিলে কিবা কুকুৰাই চিঞৰি থাকে নহয়
এনেকে কই থাকে গরম না এবু পুয়ারি সালি নুলাই মই যাওঁগে আ মই এবু কইব নোৱাও দে তো সদায় মো কথা নহনয় হে কারণে হে পিছত তো মজাটো পাওগে মই কই আছো কুকুরাই উমনি লওয়া আর বলো মানুহে উমনি লওয়া মাঝে পার্থক্য আছে তো কুকুরা নহয় ন গটিকে কণী কেইটাই গম পাব লাগিব তো কুকুরা হয় বুলি তইতো অকমান কক কক বুলি চিঞৰ এটা দুটামান মাৰিব পাৰ ন তেতিয়া তো উমনি ওলাব তো এতিয়া চিঞৰ এটা মাৰ আৰু চা পটাপট কণী ভাগি পেলানি হেৰি হব পোৱালি ওলাব তো কৰি চা কক কক ঘাইজনী কুকুৰাই তই কেলেও মই কণীকেইটাৰ ওপৰত উমনি লৈ বহি আছ হা অ মা কুকুৰা পোৱালিকেইটা চা ওলোৱাই নাই ইমান দিন হৈ গ'লগে গম পাওঁনে বায়ে মোক ক'লে আকৌ যে তই এনেকে বহি থাক তেনেহ'লে দুঘণ্টাতে কণী পোৱা পোৱালি ওলাব তই বাইৰৰ কথা শুনি পেলাই আহিছ তোৰ বাইৰে অথনি যে তই যে তেনেকুৱা কৰিছিলি মাৰ খোৱাবলৈ লৈছিলি সেই তাৰ প্ৰতিশোধ লৈছে তয়ো ভাল একে অভংহলি ডাঙৰজনীৰ নিচিনা তয়ো এই বিয়া হৈ গ'লে বাইৰৰ নিচিনাকে একদম আৰু তই ঘূৰি আহিব লাগিব গম পালিনে শাহুৰ মাৰ খাই খাই এই দুইটা সঁচাকে পাগল দেই মই কেলৈ ল'ৰা ছোৱালী জন্ম দিছিলোঁ বাৰু মই ভাবি ভাবি কিবা পাৰ নোপোৱা হ'লোঁ দেই হে ভগৱান অকণমান শান্তি দিয়াচোন শান্তি